নমস্কাৰ, স্বাগতম জনাইছো টাইম এইটলৈ আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই ঋতু মেধি। নগাঁৱত সংঘটিত হৈছে এক নাভূত নাশ্ৰুত ঘটনা। যকৃত ৰোগীক এইবাৰ চিকিৎসকে দিলে কিডনীৰ প্ৰেছক্ৰিপশ্যন, কিন্তু ক'ত সংঘটিত হৈছে এইটো ঘটনা? নগাঁৱৰ এখন ব্যক্তিগত খণ্ডৰ GD নাৰ্ছিং হোমত সংঘটিত হৈছে এই ঘটনা, আৰু এগৰাকী যকৃতৰ ৰোগীক কিডনীৰ প্ৰেছক্ৰিপশ্যন দিলে খুদ চিকিৎসকে, আৰু তাৰ পাছতে এজন সচেতন যুৱকৰ তৎপৰতাত পোহৰলৈ আহিল সমগ্ৰ তথ্য। পোনপ্ৰথমে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ আৰু নগাঁৱৰ এখন হস্পিটেলৰ ভয়ংকৰ কাণ্ড। যকৃত ৰোগীক কিডনীৰ চিকিৎসাৰ পৰামৰ্শ দিলে এগৰাকী চিকিৎসকে, আৰু প্ৰেছক্ৰিপশ্যনত GD হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ কৰ্তৃপক্ষই এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে আৰু ভয়ানক বিপদৰ পৰা ৰক্ষা পৰিছে এজন ৰোগী। যকৃতৰ চিকিৎসা কৰিবলৈ গৈ কিডনীৰ ঔষধ ল'বলগীয়া হ'ল এজন ৰোগীয়ে, আৰু চিকিৎসকৰ নাভূত নাচুত কাণ্ড সংঘটিত হৈছে, আৰু এই সমগ্ৰ তথ্য পোহৰলৈ আহিছে নগাঁৱৰ এজন সচেতন যুৱকে, আৰু সমগ্ৰ ঘটনাটো পোহৰলৈ লৈ আহিছে ছ'চিয়েল মিডিয়াত যোগেদি। পোনপ্ৰথমে আমি টাইম এইটৰ দৰ্শকসকলক সচেতন যুৱকজনে সংগ্ৰহ কৰা সেই ভিডিঅ'টো দেখুৱাই ল'ব বিচাৰিছোঁ। হস্পিটেলখনৰ নামটো আপোনালোকক পুনৰ এবাৰ কৈ দিছোঁ, GD হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ নগাঁও। প্ৰেছক্ৰিপশ্যনখন আপোনালোকক এবাৰ দেখাই ল'ব বিচাৰিছোঁ, এইখন চাওক। ৰোল নম্বৰ 503টো তেখেতৰ আছিল, কিন্তু নামটো আহিছে বেলেগৰ, আৰু ট্ৰিটমেণ্টত যিখিনি আছে সেইখিনি ডক্টৰেও চাইছিলে, ট্ৰিটমেণ্টৰ যিখিনি ইয়াতে কৰা হৈছে সেইখিনি বেলেগৰ। কিডনী ট্ৰিটমেণ্টৰ বস্তু লিখা হৈছে, কিন্তু তেখেতৰ প্ৰব্লেম আছিলে লিভাৰতহে। প্ৰব্লেমখিনি তেখেতে কৈছে, কওকচোন এবাৰ। আপোনাৰ প্ৰব্লেম আছে লিভাৰত, ডক্টৰে চাই ঠিকে কৈছিলে, কিন্তু পিছত ফাইনেলি মেডিচিন আপোনাৰ কিডনীৰ কাৰণে আনিবলৈ দিয়া হৈছিলে। অলৰেডি কিবা দিয়া হৈছিল নেকি আপোনাৰ কিডনীৰ এইখনৰ পৰাই? আচ্ছা, গম পালে। আচ্ছা, এইখন আপোনাৰ GD হস্পিটেল, নগাঁৱৰ GD হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ, এবাৰ চাই লওক। ইয়াত এই ধৰণে কাম কৰা হয়। বিনোদ মোৰ, বিনোদ মোৰ চিনি পায়? মোৰ ডক্টৰৰ এখন হস্পিটেল, চাই লওক। ইয়াত নাৰ্ছ এতিয়া কোনো নাই, চব পলাইছে, নাৰ্ছবোৰ চব পলাইছে, তেওঁলোকক সোধোতে কোনো নাই ইয়াত ষ্টাফ। এতিয়া বাইদেউ শুনিছে কথাবোৰ, আপোনাৰো পেচেণ্ট আছে ইয়াত, অকণমান সাৱধান হওক। তেওঁলোকে বেমাৰ হয় এটা, ট্ৰিটমেণ্ট কৰে বেলেগ এটা। শেহতীয়াকৈ কোন ডক্টৰে চাইছিল দাদা ইয়াত? অলপ আগত আহিছিল বুলি কৈছিলে কোনোবা এজন দাদা, মোৰ ডক্টৰ। আচ্ছা, মালিকে আহিছিলে, মোৰ ডক্টৰে আহিছিলে ইয়াত। বাইদেউ, এই শেহতীয়াকৈ শুনিছোঁ যে মোৰ ডক্টৰে আহিছিলে, মালিক আহিছিলে ইয়াত। কোন আহিছিলে? মোৰ আহিছিলে, বিনোদ মোৰ আহিছিল, কোন আহিছিলে? মোৰ ডক্টৰ আহিছিলে, তেখেতে এখন চাইছে। ভুলটো কাৰ এতিয়া? আপোনালোকৰ লেবৰেটৰী ভুল, আপোনালোকৰ চিষ্টাৰৰ ভুল, নে ডক্টৰৰ ভুল, কাৰ ভুল? লেবৰেটৰী ভুল। আপোনালোকে কামবোৰ কি এনেকে কৰে নেকি? নহয় হৈ যায় কি, মানুহৰ জীৱনৰ লগত হেতালি খেলে নেকি আপোনালোকে? এইটো যদি কেনেবাকৈ ট্ৰিটমেণ্ট হৈ যোৱাহেঁতেন, কিডনীৰ ট্ৰিটমেণ্ট কৰিবলৈ ওলাইছে আপোনালোকে, তেখেতৰ প্ৰব্লেম হৈছে বেলেগ। নহয় এইখনত আপোনালোকে অলৰেডি ঔষধ আনিবলৈ পঠাইছিল ন? তেওঁলোকক আনিব পঠাইছিল, তেওঁলোক যদি পঢ়া শুনা নহ'লহেঁতেন, গম নাপালেহেঁতেন, আপোনালোকেতো এই ট্ৰিটমেণ্টটো চলাই দিলেহেঁতেন। কি বেয়া হৈ নাযায়? আপোনালোকে এটা ৰং ট্ৰিটমেণ্ট কৰিবলৈ ওলাইছে, কি কথা ক'বলৈ আহিছে? বেয়া হৈ নাযায়, এতিয়া মাতক, আপোনালোকে মালিকক মাতক, মোৰ ডক্টৰক মাতক, মোৰ ডক্টৰক মাতক, শুনক। নগাঁৱৰ ৰাইজ, নগাঁৱৰ ৰাইজ, অসমৰ ৰাইজ, GD হস্পিটেলত ট্ৰিটমেণ্ট কৰিবলৈ নাই, ইয়াত এনেধৰণে ট্ৰিটমেণ্ট কৰা হয়। বেমাৰ হ'ব এটা, ট্ৰিটমেণ্ট কৰিব এটা, গতিকে সাৱধান হওক। লাইভটো এইটো কাৰণে কৰাইছে, আপোনালোকে সতৰ্ক হওক। এজন পেচেণ্ট, আপোনাৰ নামটো কওক, নৱজ্যোতি বৰা, তেওঁ কালি ইয়াত এডমিট হৈছিল ন? আজি ৰাতিপুৱা আহিছিলে, তেওঁক ডক্টৰে চাই পেলাই কোৱা হৈছিল লিভাৰৰ প্ৰব্লেম, কিন্তু পিছত তেওঁক ট্ৰিটমেণ্ট কৰিবলৈ লোৱা হৈছে কিডনীৰ, নাম বেলেগ আহিছে, ব্লাড টেষ্ট কৰা হোৱা নাই এতিয়ালৈকে। বৌ, এখেত হ'ল বৌ, হা, তেখেতৰ সূৰ্য,
হস্পিটেলখনৰ নামটো আপোনালোকক পুনৰ এবাৰ কৈ দিছোঁ, জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ নগাঁও। প্ৰেছক্ৰিপশ্যনখন আপোনালোকক এবাৰ দেখাই ল'ব বিচাৰিছোঁ। এইখন চাওক, ৰোল নম্বৰ 503 তেখেতৰ আছিল, কিন্তু নামটো আহিছে বেলেগৰ। আৰু ট্ৰিটমেণ্টত যিখিনি আছে এইখিনি ডক্টৰেও চাইছিলে, ট্ৰিটমেণ্টৰ যিখিনি ইয়াতে কৰা হৈছে সেইখিনি বেলেগৰ। কিডনী ট্ৰিটমেণ্টৰ বস্তু লিখা হৈছে, কিন্তু তেখেতৰ প্ৰব্লেম আছিলে লিভাৰতহে। প্ৰব্লেমখিনি তেখেতে কৈছে, কওকচোন এবাৰ। আপোনাৰ প্ৰব্লেম আছে লিভাৰত, ডক্টৰে চাই ঠিকে কৈছিলে, কিন্তু পিছত ফাইনেলি মেডিচিন আপোনাৰ কিডনীৰ কাৰণে আনিবলৈ দিয়া হৈছিলে। অলৰেডি কিবা দিয়া হৈছিল নেকি আপোনাৰ কিডনীৰ এইখনৰ পৰাই? আচ্ছা, গম পালে। আচ্ছা, এইখন আপোনাৰ জি ডি হস্পিটেল, নগাঁৱৰ জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ, এবাৰ চাই লওক। ইয়াত এই ধৰণে কাম কৰা হয়। বিনোদ মোৰ, বিনোদ মোৰ চিনি পায়, মোৰ ডক্টৰৰ এখন হস্পিটেল, চাই লওক। ইয়াত নাৰ্ছ এতিয়া কোনো নাই, চব পলাইছে, নাৰ্ছবোৰ চব পলাইছে, তেওঁলোকক সোধোতে কোনো নাই ইয়াত ষ্টাফ। এতিয়া বাইদেউ শুনিছে কথাবোৰ, আপোনাৰো পেচেণ্ট আছে ইয়াত, অকণমান সাৱধান হওক। তেওঁলোকে বেমাৰ হয় এটা, ট্ৰিটমেণ্ট কৰে বেলেগ এটা। শেহতীয়াকৈ কোন ডক্টৰে চাইছিল দাদা ইয়াত? অলপ আগত আহিছিল বুলি কৈছিলে কোনোবা এজন দাদা, মোৰ ডক্টৰ। আচ্ছা, মালিকে আহিছিলে, মোৰ ডক্টৰে আহিছিলে ইয়াত। আচ্ছা, বাইদেউ এই শেহতীয়াকৈ শুনিছোঁ যে মোৰ ডক্টৰে আহিছিলে, মালিক আহিছিলে ইয়াত। কোন আহিছিলে? মোৰ আহিছিলে, বিনোদ মোৰ আহিছিল, কোন আহিছিলে? মোৰ ডক্টৰ আহিছিলে, তেখেতে এখন চাইছে। ভুলটো কাৰ এতিয়া? আপোনালোকৰ লেবৰেটৰী ভুল, আপোনালোকৰ চিষ্টাৰৰ ভুল, নে ডক্টৰৰ ভুল, কাৰ ভুল? লেবৰেটৰী ভুল, আপোনালোকে কামবোৰ কি এনেকৈ কৰে নেকি? হা, নহয় হৈ যায় কি, মানুহৰ জীৱনৰ লগত হেতালি খেলে নেকি আপোনালোকে? এইটো যদি কেনেবাকে ট্ৰিটমেণ্ট হৈ যোৱাহেঁতেন, কিডনী ট্ৰিটমেণ্ট কৰিবলৈ ওলাইছে আপোনালোকে, তেখেতৰ প্ৰব্লেম হৈছে বেলেগ। নহয় এইখনত আপোনালোকে অলৰেডি ঔষধ আনিবলৈ পঠাইছিল ন, তেওঁলোকক আনিব পঠাইছিল। তেওঁলোক যদি পঢ়া শুনা নহ'লহেঁতেন, গম নাপালেহেঁতেন, আপোনালোকেতো এই ট্ৰিটমেণ্টটো চলাই দিলেহেঁতেন। কি বেয়া হৈ নাযায়? আপোনালোকে এটা ৰং ট্ৰিটমেণ্ট কৰিবলৈ ওলাইছে, কি কথা ক'বলৈ আহিছে, বেয়া হৈ নাযায়? এতিয়া মাতক, আপোনালোকে মালিকক মাতক, মোৰ ডক্টৰক মাতক, মোৰ ডক্টৰক মাতক। শুনক, নগাঁও ৰাইজ, নগাঁও ৰাইজ, অসমৰ ৰাইজ, জি ডি হস্পিটেলত ট্ৰিটমেণ্ট কৰিবলৈ নাই, ইয়াত এনেধৰণে ট্ৰিটমেণ্ট কৰা হয়। বেমাৰ হ'ব এটা, ট্ৰিটমেণ্ট কৰিব এটা, গতিকে সাৱধান হওক। লাইভটো এইটো কাৰণে কৰাইছে, আপোনালোকে সতৰ্ক হওক। এজন পেচেণ্ট, আপোনাৰ নামটো কওক, নৱজ্যোতি বৰা, তেওঁ কালি ইয়াত এডমিট হৈছিল না, আজি ৰাতিপুৱা আহিছিলে। তেওঁক ডক্টৰে চাই পেলাই কোৱা হৈছিল লিভাৰৰ প্ৰব্লেম, কিন্তু পিছত তেওঁক ট্ৰিটমেণ্ট কৰিবলৈ লোৱা হৈছে কিডনীৰ, নাম বেলেগ আহিছে, ব্লাড টেষ্ট কৰা হোৱা নাই এতিয়ালৈকে। এজন সচেতন ব্যক্তিয়ে ফাদিল কৰিছে ছ'চিয়েল মিডিয়াত নগাঁৱৰ এখন ব্যক্তিগত খণ্ডৰ হস্পিটেলৰ ভয়ংকৰ কাণ্ড। সেই দৃশ্যাংশ দেখুৱালোঁ টাইমেটৰ দৰ্শকসকলক, যকৃত ৰোগীক দিলে কিডনীৰ চিকিৎসাৰ পৰামৰ্শ, আৰু এখন প্ৰেছক্ৰিপশ্যন যোগে ডক্টৰ মোৰ নামৰ চিকিৎসকজনে এগৰাকী যকৃত ৰোগীক কিডনী চিকিৎসাৰ পৰামৰ্শ দিলে আৰু ভয়ানক বিপদৰ পৰা ৰক্ষা কৰিল এজন ৰোগী। এই সমগ্ৰ ঘটনা সংঘটিত হৈছে নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়, জি ডি নাৰ্ছিং হোম এণ্ড ৰিচাৰ্চ চেণ্টাৰ নামৰ চিকিৎসালয়খনত সংঘটিত হৈছে এনেধৰণৰ ভয়ংকৰ কাণ্ড। ৰোগীৰ জীৱনক লৈ হেতালি খেলাৰ দৰে ঘটনা সংঘটিত হৈছে জি ডি নাৰ্ছিং হোমত, আৰু জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত এই ঘটনা সংঘটিত হৈছে, আৰু ভয়ানক বিপদৰ পৰা ৰক্ষা পৰিছে এজন ৰোগী, যকৃত ৰোগীক। পুনৰবাৰ জনাইছোঁ, এজন যকৃত ৰোগত আক্ৰান্ত ৰোগীক কিডনীৰ চিকিৎসাৰ পৰামৰ্শ দিছে এজন খ্যাতনামা চিকিৎসকে, আৰু যিজন চিকিৎসকৰ ওপৰত ভৰসা কৰি দ্বিতীয় ভগৱান ৰূপে চিকিৎসকসকলক মানা হয়, আৰু সেই চিকিৎসকসকলেই ৰোগীৰ জীৱনক লৈ হেতালি খেলি অহাৰ দৰে ঘটনা বিভিন্ন সময়ত আমি সংবাদ মাধ্যমৰ যোগেৰে জনাই আহিছোঁ। আৰু তাৰ সমান্তৰালকৈ অনুৰূপ ঘটনা সংঘটিত হৈছে নগাঁৱৰ জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত, আৰু এজন সচেতন ব্যক্তিয়ে ফাদিল কৰিছে ছ'চিয়েল মিডিয়াত সমগ্ৰ ভয়ংকৰ ঘটনা।
আৰু এগৰাকী যকৃত ৰোগীক কিডনী চিকিৎসাৰ পৰামৰ্শ দিছে ডক্টৰ মোৰ নামৰ এজন চিকিৎসকে। আৰু জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু সমগ্ৰ ঘটনা ফাদিল কৰিছে এজন সচেতন যুৱকে। আৰু এই মুহূৰ্তত আমি পুনৰবাৰ সচেতন যুৱকজনে যুগুতোৱা ভিডিঅ'টো টাইমেটৰ দৰ্শকসকলক পুনৰবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। আপোনালোকক পুনৰবাৰ কৈ দিছোঁ, জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ নগাঁও, প্ৰেছক্ৰিপশ্যনখন আপোনালোকক এবাৰ দেখাই ল'ব বিচাৰিছোঁ। এইখন চাওক, ৰোল নম্বৰ 503 তেখেতৰ আছিল, কিন্তু নামটো আহিছে বেলেগৰ। আৰু ট্ৰিটমেণ্টত যিখিনি আছে এইখিনি ডক্টৰেও চাইছিলে, ট্ৰিটমেণ্টৰ যিখিনি ইয়াতে কৰা হৈছে সেইখিনি বেলেগৰ। কিডনী ট্ৰিটমেণ্টৰ বস্তু লিখা হৈছে, কিন্তু তেখেতৰ প্ৰব্লেম আছিলে লিভাৰতহে। প্ৰব্লেমখিনি তেখেতে কৈছে, কওকচোন এবাৰ। আপোনাৰ প্ৰব্লেম আছে লিভাৰত, ডক্টৰে চাই ঠিকেই কৈছিলে, কিন্তু পিছত ফাইনেলি মেডিচিন আপোনাৰ কিডনীৰ কাৰণে আনিবলৈ দিয়া হৈছিলে। অলৰেডি কিবা দিয়া হৈছিল নেকি আপোনাৰ কিডনী এইখনৰ পৰাই? আচ্ছা, গম পালে। আচ্ছা, এইখন আপোনাৰ জি ডি হস্পিটেল, নগাঁৱৰ জি ডি হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ, এবাৰ চাই লওক। ইয়াত এই ধৰণে কাম কৰা হয়। বিনোদ মোৰ, বিনোদ মোৰ চিনি পায়, মোৰ ডক্টৰৰ এখন হস্পিটেল। চাই লওক, ইয়াত নাৰ্ছ এতিয়া কোনো নাই, চব পলাইছে, নাৰ্ছবোৰ চব পলাইছে। তেওঁলোকক সোধোতে কোনো নাই ইয়াত ষ্টাফ। এতিয়া বাইদেউ শুনিছে কথাবোৰ, আপোনাৰো পেচেণ্ট আছে ইয়াত, অকণমান সাৱধান হওক। তেওঁলোকে বেমাৰ হয় এটা, ট্ৰিটমেণ্ট কৰে বেলেগ এটা। শেহতীয়াকৈ কোন ডক্টৰে চাইছিল দাদা ইয়াত? অলপ আগত আহিছিল বুলি কৈছিলে কোনোবা এজন দাদা, মোৰ ডক্টৰ। আচ্ছা, মালিকে আহিছিলে, মোৰ ডক্টৰে আহিছিলে ইয়াত। বাইদেউ, এই শেহতীয়াকৈ শুনিছোঁ যে মোৰ ডক্টৰে আহিছিলে, মালিক আহিছিলে ইয়াত। কোন আহিছিলে? মোৰ আহিছিলে, বিনোদ মোৰ আহিছিল, কোন আহিছিলে? মোৰ ডক্টৰ আহিছিলে, তেখেতে এখন চাইছে। ভুলটো কাৰ এতিয়া? আপোনালোকৰ লেবৰেটৰী ভুল, আপোনালোকৰ চিষ্টাৰৰ ভুল, নে ডক্টৰৰ ভুল, কাৰ ভুল? লেবৰেটৰী ভুল। আপোনালোকে কামবোৰ কি এনেকৈ কৰে নেকি? নহয় হৈ যায় কি, মানুহৰ জীৱনৰ লগত হেতালি খেলে নেকি আপোনালোকে? এইটো যদি কেনেবাকৈ ট্ৰিটমেণ্ট হৈ যোৱাহেঁতেন, কিডনীৰ ট্ৰিটমেণ্ট কৰিবলৈ ওলাইছে আপোনালোকে, তেখেতৰ প্ৰব্লেম হৈছে বেলেগ। নহয় এইখনত